এয়া চাওক, এইবিধ হৈছে কুলথি দাইল, কুলথি দালি বুলি কোৱা হয়, আৰু ইংলিছত হর্স গ্রাম বুলি কোৱা হয়। এইটো দেখিছেনে? এইটো চাওক, কেমেৰা পাৰ্চনে জুম কৰি দেখাই দিয়ক, অলপ জুম কৰি দেখাই দিয়ক। এইটো হৈছে কুলথি দাইল, বা ইংলিছত কোৱা হয় হর্স গ্রাম। এইটো চাওক, ভালদৰে চাই ল'ব, চিনি ল'ব বস্তুটো যে কেনেকুৱা ইয়াৰ আকৃতিটো দেখিবলৈ। এই কুলথি দাইল কি কৰিব লাগিব, ইয়াৰ পৰা মই 4 চামুচ কুলথি দাইল লৈছোঁ। এইটো চাওক, 1 চামুচ, 2 চামুচ, 3 চামুচ, 4 চামুচ। এই 4 চামুচ মই কুলথি দাইল লৈছোঁ। এতিয়া মই কি কৰিম, ইয়াত পানী অকণ দিছোঁ। এইটো চাওক, পানী অকণ দিছোঁ, আৰু অলপ জুম কৰি দেখুৱাই দিয়ক, অলপ মই এইটো চাফা কৰিছোঁ, পানীৰে ধুইছোঁ, কাৰণ ইয়াত অলপ লেতেৰা লাগি আছিলে। এই লেতেৰা লগাৰ কাৰণে মই এইটো অলপ চাফা কৰি দিছোঁ। যেতিয়া এই চাফা হৈ গ'ল, এই পানী মই পেলাই দিম, পানী মই পেলাই দিছোঁ। ইয়াৰ পিছত এটা কাঁচৰ গিলাচ ল'ব। কাঁচৰ গিলাচত এই কুলথি দাইলখিনি ইয়াত দি দিব। এনেদৰে কুলথি দাইলখিনি ইয়াত দি দিব 4 চামুচ। ইয়াত দি দিব। তাৰপিছত ইয়াত মোৰ গৰম পানী আছে এই গিলাচত। এই গৰম পানী এই কাঁচৰ গিলাচত মই ভৰ্তি কৰি দিছোঁ, সম্পূৰ্ণকৈ ভৰাই দিছোঁ। এইটো গৰম পানী হয়। তাৰপিছত আপোনালোকে গৰম পানী দিব, গৰম পানী দি এবাৰ এনেকৈ লৰাই দিব। উতলা পানী হ'লে বেছি ভাল, একদম গৰম হ'ব লাগিব, গৰম হৈ থাকিব লাগিব পানীটো। কাঁচৰ গ্লাছ হ'লে বেছি ভাল হয়, কাঁচৰ গ্লাছত কৰিব। আৰু তাৰপিছত এটা প্লেট বা কিবা কিবা ঢাকোন এটাৰে এনেদৰে ঢাকি দিব, আৰু ঢাকি ৰাতি আপুনি এনেদৰে ঢাকি পিনে এইটো এনেদৰে থৈ দিব, আৰু গোটেই ৰাতি এনেদৰে থাকিব। আৰু ৰাতিপুৱা শুই উঠি খালী পেটত কি কৰিব, এই পানীভাগ পান কৰিব লাগিব, অৰ্থাৎ পানীভাগ খাব লাগিব। এতিয়া চাওক, আমি এনেদৰে ৰাতিটো থৈ দিম আৰু ৰাতিপুৱা এই পানীটো আমি খাম। তেনেদৰে ৰখাৰ পিছত ৰাতিপুৱা আপোনালোকে এইটো খুলি দিব। এইটো কেমেৰা পাৰ্চন জুম কৰি দেখুৱাই দিয়ক। এইয়া চাওক যে কিদৰে লাল চাহৰ নিচিনাকৈ ইয়াৰ ৰং উঠিছে, দেখিছেনে? এই গোটেই ৰাতিটো এনেদৰে ৰখাৰ পিছত ইয়াৰ ৰং সলনি হ'ব, আৰু লাল চাহ বা অলপ ৰঙা ৰঙা ৰঙচুৱা নিচিনা হ'ব। আৰু এই পানীটো ৰাতিপুৱা খালী পেটত এইটো পানীটো খাব লাগিব, আৰু এই পানী খোৱাৰ 1 ঘণ্টালৈকে বেলেগ কোনো খাদ্য খাব নালাগিব। ৰাতিপুৱা এই পানীভাগ খাই কি কৰিব, 1 ঘণ্টাৰ পাছতহে আন খাদ্য খাব পাৰিব। আৰু সেই পানী খাই আপুনি কি কৰিব, আকৌ যিখিনি কুলথি দাইল থাকি যাব তাত আকৌ গৰম পানী দিব, যিদৰে আগতে দিছিলে ঠিক তেনেদৰে আকৌ গৰম পানী দিব, আৰু আগৰ দৰে এনেদৰে ঢাকি ৰাখিব। কথাটো বুজি পাইছে নহয়? ঢাকি ৰাখিব, আকৌ সন্ধিয়া সময়ত ভাত বা যিকোনো আহাৰ গ্ৰহণ কৰাৰ 1 ঘণ্টাৰ আগতে এই পানী আকৌ খাব, আৰু কি কৰিব, তাৰ 1 ঘণ্টাৰ পিছতে আহাৰ গ্ৰহণ কৰিব, আকৌ ৰাতিপুৱালৈ আকৌ গৰম পানী দিব, আৰু তেনেদৰে খাই থাকিব। যেতিয়া ইয়াৰ পাৱাৰটো অলপ কমি যাব, ৰংটো কম হৈ যাব, তেতিয়া আকৌ কি কৰিব, কুলথি দাইলখিনি আপুনি চুবাই খাই দিব পাৰে। পানীটোৰ সৈতে কুলথি দাইল চুবাই খাই দিলে, আৰু পিছত আকৌ নতুন 4 চামুচ কুলথি দাইল ল'ব, আৰু সেই প্ৰক্ৰিয়াৰে এনেদৰে পৰ্যায়ক্ৰমে আপুনি কি কৰিব, অতি কমেও 15 দিন এনেদৰে এই পানীটো আপুনি খাব। কথাটো বুজি পাইছে নহয়? খাই থাকিব, আৰু 15 দিনতকৈ বেছিও আপুনি খাব পাৰে, কিন্তু 15 দিন পাৰ হোৱাৰ লগে লগে বা এমাহৰ ভিতৰত, অতি কমেও মই 15 দিন বুলি কৈছোঁ, যে আপোনাৰ কি হ'ব, যে যিটো কিডনি ষ্টন বা কিডনিত পাথৰ হোৱাটো আপোনাৰ পেচাবৰ মাৰ্গেৰে, পেচাবৰ যোগেদি বা অন্য যিকোনো উপায়েৰে কি হ'ব, ওলাই গুচি যাব। আৰু ওলাই যাওঁতে আপুনি গমেই পাই যাব যে কিছু বিষ হ'ব, আৰু বিষ হৈ এই
পাথরটা ওলাই গুছি যাব। কথাটা বুঝি পালে? আর ই এইটো হয়েছে আটাইতক উত্তম উপায়, এই উত্তম উপায়। আর ই কিন্তু 100% কাম করে কিডনি স্টোনের ক্ষেত্রে, আর ই হয়েছে আটাইতক শ্রেষ্ঠ মৌ ঔষধি। যে কিন্তু যে ফিরিঙি লতা যে দেখাইছিল সেইটে যদি সেইটে কিছু ক্ষেত্রে কাম নকৰিবও পারে, কথাটা বুঝি পাইছে নহয়? কিছু রোগীর ক্ষেত্রে ফিরিঙি লতাই কাম নকৰিব পারে, কিন্তু এই যেটা উপায়, এই উপায়ের দ্বারা কিন্তু 100% কিডনি স্টোন ওলাই যাত সহায় করব সকলো রোগীর ক্ষেত্রে। এইটো হল বেস্ট উপায়, উত্তম উপায় হয়েছে এইটুকে। যদি আমার এই ভিডিওটি ভাল পাইছে আর ভবিষ্যতলে যদি এনে ধরনের স্বাস্থ্যসম্মত ভিডিওব পাবলে আশা করে, তেতিয়াহলে আপনাদের আমাক কমেন্ট করব আর চ্যানেলটি সাবস্ক্রাইব করব, লগতে কাষত থাকা যে বেল আইকন সেইটো ক্লিক করে অল করে থব, যাতে আমি আগলো এনেদরে লগালগি হব পাৰো আর আমার মনের কথাখিনি আপনার আগত উপস্থাপন করব পাৰো। আপনাদেরও কমেন্ট যোগে আমাক আপনার সমস্যার বিষয়ে অবগত করব, আর তেতিয়া মই সেই মর্মে আপনার বিধান দিবলৈ সদায় প্রস্তুত থাকিম। গতিকে আজিলে ইমানেই, সকলকে মই চ্যানেলটি সাবস্ক্রাইব করবলৈ অনুরোধ জানালো, ধন্যবাদ।